करो हने हम दिया बोल दिया बोल दिया तो मुई ता बटु मानसु खरत आरो बुरा मानर गेंजी तु क्यों इंडिया सु माने खरत मान बुरा नै दस आ मुख लगी माई जानी मरमती एंसी তো মানে গাইস মানে সরাতলা পিনহি ললু আর মানে বহুত দিন মানে হল গাইস মই মানে ভিডিও দিয়া নাই মানে মোর চ্যানেল তো ভিডিও না বনর কারণ আছে মানে আর তা ছাগল আইছি মানে মই ছাগল তো নাম সুর দিছু মানে সুরত ধরে হারকাত করে হিতির গলতো কত গেছি গলতো গলতো মানে কিংকে ভাঙছি আর গাইস তিতের পারাই মানে কি ভাঙি গেল তো দুঃখ চলি আছে দিয়ক আর মই আছো বর্তমান এটা ঘরত আর সেই কথা গাইস সকলে জানে আর গাইস সেই কারণে ভাবছো অল্প আজি কোভাই ওলে যাও আর মই তা বর্তমান কত যাই আছো মই নিজে নাইছিলো মই তা বর্তমান আইছো সেউজিয়া পাথারত চাওতে কৈছো মানে ফাঁথিবিলাৰ সময়ত মানে নকব দিয়ক পুৰা নেক্সট লেভেল মই আৰু না গাইছ এতিয়া যে ৰীল বানে দেউ মানে মই ৰীল বানোবা নাইজনো মানে এই কামাৰ চামাৰ লৈ ৰবা নাইজনো জানলি এ বাপৰে বাপ তেলকা মাজে দিলো হৈ আমাৰ খান বোলে হান্দি হান্দি কিংকে হ'ব তই হান্দি পাৰিব মানে অৱশ্যে মই ডেন্স কৰবা মানে ভিডিঅ' কৰা আৰু ৰীল বানো বহুত পাৰ্থক্য আছে মানে তাতে গীত গাব লাগিব মানে এনেন এনেন মানে মোৰ তাৰ মোৰো বানোবাৰ মন যায় কিন্তু মোৰ আমি বহুত সময় থাকলো মানে তাত বলক যাও বলক আৰু কালি লাগিল পাই আছো গাইস গুড মৰ্ণিং মানে মানে এইমাত্ৰ গাইস ৰাতিপুৱা হল কেইটা বজা বুলি কওঁ ছয়টা বাজিছে আৰু মানে আপোনালোকে বোধহয় গম পাইছি আজি হৈছে শিক্ষক দিবস মানে আজি মানে গাইস আমি যাই আছোঁ সৰু আৰ স্কুলত মোক কিন্তু কাৰো ইনভাইট কৰা নাই কিন্তু তথাপিও মই যাম আশা কৰোঁ আৰু আকৌ নকৈ আৰু বলা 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 বেছি দেখুৱা নোৱাৰবা বাৰু হ'লেও দেখুৱাম আপোনালোকক তো গাইস আমি ফাইনেলি সৰু আৰ স্কুলত আহি পালোঁ আজি শিক্ষক দিবস হয় ন কেনে লাগছি ভাল লাগছি ছাৰ কলম চলম দিবা ন দিছ নেকি মানে মজা ডেকোৰেশ্যন কৰিছে মানে মই সৰু থবা আহোঁতে গম পাইছিলোঁ গাইছ আপোনালোকে মঞ্চ কেন চাওক এই মজা মঞ্চ কৰিছোঁ দিয়ক মানে কলেজতো এনে কৰে কিন্তু কলেজত কৰি এতিয়া মোৰ বেছি ভাল লাগে অলপ ছাত্ৰবিলাকে মানে বহি আছে আৰু ঠিকে আছে ঠিকে আছে ভাল লাগিছে ভাল লাগিছে মানে ঠিকে আছে গাইছে আপুনি ফাৰ্ষ্ট টাইম আহিছোঁ এখন স্কুলখনত মানে মই পঢ়া নাছিলোঁ সিদিনা আহিছোঁ ভিডিঅ' কৰা নাই আৰু ভালে লাগিছে স্কুলখন আৰু এইভাগে এতিয়া পোকে আছে এতিয়া বুইক বুইক ঐ আৰু এতিয়াও নেকি ঐ ইমান পোকাইছ বাপৰে বাপ মজা দিয়ক আৰু পোকতে পোকতে আমাৰ মানে এইটো নহ'লাকে মানে মই পোকোৱা নাই আহোঁ মানে পোকে আছে তো ঠিকে আছে ও গোটে এটা পোকা হৈছে নাকি গোটে হৈছে এইটো নহ'লা এ ভাই এইটো নহ'লা কিংকে হ'ব কিংকে সকলে এনেকৈ বহি গৈছে আৰু ভালে লাগিছে তো ধুনীয়া ৰাস্তাতে যাব দিয়ক যিমান যি কি নহওক কলেজ যিমান দামী যি কি নহওক কিন্তু স্কুলৰ দৰে হ'ব নোৱাৰে তো সেইকাৰণে স্কুলত অলপ দেখা দিলোঁ আৰু আৰু গাইছ ভিডিঅ'টো কেনে লাগিছে কমেণ্টত ক'ব মানে আগক দিব যেখিনি পাৰোঁ সেইখিনি দেখুৱালোঁ আপোনালোকে যদি গাইছ চেনেলত নতুনকৈ আহিছে ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব ছাবস্ক্ৰাইব কৰিব আৰু ধামাকা ধামাকা ব্লগ আহি আছে আৰু নাথাকিব বাই বাই থেংকছ ফৰ ৱাচিং